দুলাল বৰা নামৰ মানুহজনে গোচৰটো দিছিলে আৰু একেটা বিষয়ৰ ওপৰত মোৰ দুটা গোচৰ ইয়াত আগতে কোৰ্টত চলিছিলে সেই দুইটা এছ ডি জি এম কলিয়াবৰলৈ পঠিয়াই দিছিলে আৰু আজিও কেছটোৰ হিয়াৰিং হ'ল আমাৰ এডভোকেট আপোনাৰ আমাৰ এই গোটেই বিষয়টোক লৈ তিনিদিন ধৰি হিয়াৰিং কৰিলে আৰু তিনিদিন ধৰি আৰ্গুমেণ্ট কৰাৰ পাছত আজি কৰ্টে এই গোচৰটো থ্ৰী জিৰ' ছেভেন বা থ্ৰী জিৰ' ছিক্স থাকিব নোৱাৰে অৰ্থাৎ মানুহ হত্যা কৰাৰ গোচৰ এইটো নহয় কিন্তু সেই সময়ত আৰু কেইটামান গোচৰ লগাইছিলে যে বহুত মানুহ একেলগতে গোট খোৱা এনেকুৱা ধৰণৰ সেইধৰণৰ ওৱান ফৰ্টি ফ'ৰ ব্ৰেক কৰা এনেকুৱা ধৰণৰ যিবিলাক গোচৰ লগাইছিলে সেই সৰু সৰু গোচৰবিলাক দি সেইবিলাক সেইবিলাক চাৰ্জ ফ্ৰেম কৰি এতিয়া মোক কলিয়াবৰ ক'ৰ্টলৈ পুনৰ ঘূৰাই পঠিয়ালে একেটা বিষয়ৰ ওপৰত এতিয়া তিনিটা গোচৰ চলি আছে আপোনালোকে সকলোৱে জানে যে ভাৰতৰ সংবিধান অনুসৰি এটা বিষয়ৰ ওপৰত কেতিয়াও দুটা কেছ হ'ব নোৱাৰে এটা বিষয়ৰ ওপৰত এটাই গোচৰ হ'ব পাৰে কিন্তু মোৰ ওপৰত এতিয়া একেটা বিষয়ৰ ওপৰত বেলেগ বেলেগ ক'ৰবাত মেজিষ্ট্ৰেটে দিছে ক'ৰবাত পুলিচে দিছে আৰু ক'ৰবাত আৰ টি আই এক্টিভিষ্টৰ নামত দুলাল বৰাই দিছে তেওঁলোকে চৰকাৰৰ পক্ষত দি একেটা কেছকে এতিয়া তিনিটা কেছ কৰি এতিয়া মোক আকৌ কলিয়াবৰ কোৰ্টলৈ আগৰ দুটাৰ নিচিনাকি আকৌ কলিয়াবৰ কোৰ্টলৈ ঘূৰাই দিলে মই ভাবোঁ যে নিশ্চয় এইখন ন্যায়ৰ যুঁজ এখন আমি খেতিয়কৰ পক্ষতহে মাত মাতিছিলোঁ তাৰ বাহিৰে বেলেগ একো কৰা নাছিলোঁ গতিকে ডেফিনেটলি এই কেছত জয়ী হ'ম মোৰ গোটেই অসমত এশ পয়ষষ্ঠিটা কেইট আছে কেছ আছে ওৱান হাণ্ড্ৰেড এণ্ড ছিক্সটি ফাইভ আৰু এশ পয়ষষ্ঠিছটা কেছত এতিয়ালৈকে বত্ৰিছটা কেছত মই এতিয়ালৈকে ৰিলিজ পাইছোঁ ক'তো মোৰ কোনো ফাইনো হোৱা নাই কাৰণ আটাইবিলাক ৰাজহুৱা কাম ক'তো মই চুৰ কৰিবলৈ গৈ কেছত ফচা নাই ক'তো ডকাইত কৰিবলৈ গৈ পইচা কেছত ফচা নাই ক'তো মানুহক টকা ডিমাণ্ড কৰি কেছত ফচা নাই ক'তো মানুহ মাৰি কেছত ফঁচা নাই গতিকে এইবিলাক চব ৰাজহুৱা কেছ এটা এটাকৈ শেষ হৈছে বত্ৰিছটা কেছ ইতিমধ্যে শেষ হৈ গৈছে